নমস্কাৰ বন্ধুসকল, ব্ৰেণ্ড এছাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। যদি মাহেকত আপুনি 15,000 টকাতকৈ কম ইনকাম কৰে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে। এই ভিডিঅ'টো আপোনালোকক মই জনাম এটা আঁচনিৰ বিষয়ে, যি আঁচনিত আপোনালোকে এপ্লাই কৰিলে বছৰত 37,000কৈ টকা পাব আৰু মাহেকত 3,000 টকাকৈ পাব। তো আপোনালোকে এই আঁচনিত কেনেকৈ এপ্লাই কৰিব বা আবেদন কৰিব মই সবিশেষ জনাম এই ভিডিঅ'টোৰ জৰিয়তে। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব। বলক আৰম্ভ কৰোঁ। মাহে 15,000 টকা উপাৰ্জনকাৰীক চৰকাৰে প্ৰতি বছৰে দিব 37,000 টকা। জানক এই আঁচনিৰ কথা। চৰকাৰে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন আঁচনিৰ অধীনত কম উপাৰ্জন কৰা সকলৰ কাৰণে পেঞ্চনৰ ব্যৱস্থা কৰিছে। এই আঁচনিৰ অধীনত 60 বছৰৰ পিছত প্ৰতি মাহে 3,000 টকা পেঞ্চনৰ ব্যৱস্থা কৰা হৈছে নতুন দিল্লীত। যদি আপোনাৰ উপাৰ্জন 15,000 টকাতকৈ কম আৰু অৱসৰৰ পিছত আপোনাৰ কোনো প্লানিং নাই, তেনেহ'লে চিন্তা কৰাৰ প্ৰয়োজন নাই। মোদী চৰকাৰে এই পেঞ্চনৰ আঁচনিয়ে আপোনাক সহায় কৰিব। ইয়াত 60 বছৰৰ পিছত আপুনি প্ৰতি মাহে 3,000 টকা বা বছৰেকত 37,000 টকা পেঞ্চন হিচাপে লাভ কৰিব। এই আঁচনিৰে 18 বছৰৰ পৰা 40 বছৰ বয়সৰ সকলো লোকে সুবিধা আদায় কৰিব পাৰে। এই আঁচনিৰ নাম প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন আঁচনি, প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন যোজনা, PMSYM। আহক জানক এই আঁচনিৰ বিষয়ে। 55 টকাৰ যোগদানেৰে পাব 3,000 টকা পেঞ্চন। এই আঁচনিৰ অধীনত বেলেগ বেলেগ বয়সৰ হিচাপেৰে 55ৰ পৰা 200 টকা মাহেকত বৰঙণি আগবঢ়োৱাৰ সুবিধা আছে। 30 বছৰ বয়সীয়াসকলে 100 টকা, 40 বছৰৰ বয়সৰ সকলে 200 টকা দিব লাগিব। যদি 18 বছৰ বয়স সময় ধৰা হয় তেনেহ'লে বছৰেকত যোগদান 660 টকা হ'ব। এনেদৰে 22 বছৰ সঞ্চয় কৰিছে মুঠ 27,720 টকা বিনিয়োগ হ'ব। ইয়াৰ পিছত প্ৰতি মাহে 3,000 টকাৰ পেঞ্চন আজীৱন লাভ কৰিব। যিমান যোগদান একাউণ্ট হোল্ডাৰ দিব সিমানেই চৰকাৰে দিব। PMSYM আঁচনিৰ অধীনত সংগঠিত ক্ষেত্ৰত কাম কৰা লোকেহে একাউণ্ট খুলিব পাৰে। যিসকলৰ উপাৰ্জন 15,000 টকাতকৈ কম, বয়সৰ সীমা 18ৰ পৰা 40 বছৰ, যদি আপোনাৰ EPF, NPS, ESIC আছে তেনেহ'লে আপোনাৰ একাউণ্ট খুলিব নোৱাৰিব। ইনকাম টেক্স আদায় দিয়াসকলেও একাউণ্ট খুলিব নোৱাৰে। তো এতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব, কেনেকৈ এপ্লাই কৰিব মই সেই বিষয়ে জনাই আছোঁ। বলক চাওক, ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰাবলৈ আপুনি প্ৰধানমন্ত্ৰী শ্ৰমযোগী মানধন পেঞ্চন আঁচনিৰ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে CSC চেণ্টাৰলৈ যাব লাগিব। যিহেতু আপোনাৰ যদি ওচৰত যিটো CSC চেণ্টাৰ আছে, এই CSC চেণ্টাৰত গৈ পেলাই আপোনালোকে আবেদন কৰিব পাৰিব। চাওক, ইয়াৰ পিছত তাত আধাৰ কাৰ্ড আৰু ছেভিংছ একাউণ্ট, আপোনাৰ বেংক একাউণ্ট বা জনধন একাউণ্ট যি আছে তাৰ তথ্য IFSC কোডৰ সৈতে দিব লাগিব। প্ৰমাণ হিচাপে পাছবুক, চেকবুক বা বেংক ষ্টেটমেণ্ট দেখুৱাব পাৰে। একাউণ্ট খোলাৰ সময়তে নমিনিও দাখিল কৰিব পাৰে। এবাৰ আপোনাৰ ডিটেইলছ কম্পিউটাৰত ভৰোৱাৰ পিছত মাহেকীয়া বৰঙণিৰ তথ্য নিজেই লাভ কৰিব। ইয়াৰ পিছত আৰম্ভণিৰ যোগদান নগদ ধন হিচাপে দিব লাগিব। ইয়াৰ পিছতে আপোনাৰ একাউণ্ট খোল খাব আৰু শ্ৰমযোগী কাৰ্ড লাভ কৰিব। এই আঁচনিৰ তথ্য আপুনি 1800-267-6888 টোল ফ্ৰী নম্বৰত লাভ কৰিব পাৰে। তো আপোনালোকে নিশ্চয় বুজি পাইছে ভিডিঅ'টো চাই দেখা ভিডিঅ'টো চাই পেলাই আপোনালোকে নিশ্চয় বুজি পাইছে আৰু আপোনালোকে এনেকৈ আবেদন কৰিব পাৰিব। তো যদি ভিডিঅ'টো আপোনাৰ কিবা কামত আহে চাই পেলাই তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু আমাৰ চেনেল যদি নতুন আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব, কাৰণ মই এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে
সদায় আনি থাকিম আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনের জৰিয়তে পাই থাকিব।